হয় জলাশয় জানজুৰি বন্ধৰ বিৰুদ্ধে কামৰূপ প্ৰশাসনে আজিৰ দিনটো তৃতীয় দিনৰ বাবে অভিযান অব্যাহত ৰাখিছে আৰু আজি ঐতিহাসিক ঘোঁৰাজানৰ বিভিন্ন স্থানত যিসকল বেদখলকাৰীয়ে বেদখল কৰি পানী আবদ্ধ কৰি ৰাখিছিল তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু উত্তৰ গুৱাহাটী জিয়া নাৰ্চি সমীপৰ এই অঞ্চলটোত প্ৰশাসনে অভিযান চলাইছে। যোৱাকালিৰ দিনটোত আই আই টিৰ সমীপৰ নুমলি জলাগাঁৱত অভিযান চলাইছিল আৰু সেই অঞ্চলটোৰ যি জলাশয় বন্ধ হৈ আছিল সেই জলাশয়ত বেদখল কৰাসকলৰ বিৰুদ্ধে তেওঁলোকে পদক্ষেপ লৈছিল আৰু তেওঁলোকৰ স্থায়ী নিৰ্মাণ কাৰ্য ভাঙি দিছিল। আৰু আজিৰ দিনটোত আচলতে উত্তৰ গুৱাহাটী জলাশয়কে ধৰি উত্তৰ গুৱাহাটী কাটিং পাহাৰ আৰু নুমলি জলাশয়কে ধৰি বিভিন্ন অঞ্চলত অভিযান চলাই আছে প্ৰশাসনে আৰু পোনে পোনে দেখুৱাই আছে এই এক্সাভেটৰে এনেদৰে বেদখলকাৰীৰ বিৰুদ্ধে পদক্ষেপ লৈছে আৰু এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ ক্ষেত্ৰত আচলতে আজিৰ দিনটোত কোনো আচলতে সহনশীলতা নীতি তেওঁলোকে ৰখা নাই। তেওঁলোকে বেদখলকাৰীৰ ওপৰত কঠোৰ স্থিতি লৈছে আৰু এফালৰ পৰা ভাঙি দিছে যিসমূহ স্থানত বেদখলকাৰীয়ে ঘৰ বান্ধি আচলতে পানী আবদ্ধ কৰি ৰাখিছিল সেইসমূহ স্থান ইতিমধ্যেই মুকলি কৰাৰ কাৰণে সংকল্প লৈছে আৰু সেই মৰ্মে আজি পুৰাতনে কাম অব্যাহত আছে আৰু ইয়াত যিসকল লোক আছিল তেওঁলোকৰ সৈতে কথা পাতিম। আপোনালোকৰ ঘৰ ভঙা গৈছে? আমাৰ ঘৰ ভঙা গৈছে। হঠাতে আজি দুদিনৰ আগত মানুহ আহিছিলে, অহাৰ পিছত সিহঁতে কিবা নাম লিখি নিছে, আমিও নাজানো হঠাৎ কৰি সেনেকুৱা যে হ'ব বুলি। পিছত আজি যে দেখা পালোঁ যে পুলিচ আৰ্মি বা অফিচৰ মানুহ সেনেকুৱা আহি কেনে যে এনেকুৱা কৰিছে আমি নাজানো, হঠাৎ অবাক হৈ গৈছোঁ। এই মাটিবোৰ আপোনালোকে কাৰোবাৰ পৰা কিনিছিল নেকি বাৰু? কিনাও হৈছে, কিছুমানে দখলো লোৱা হৈছে আৰু যে চৰকাৰে যে সেনেকুৱা কৰিব মন আছে আমাক এইগিলা লাইনগিলা কিয় দিব লাগে, ৰাস্তা পদূলি কিয় দিব লাগে, হা ৰাস্তা পদূলি দিব নালাগিছিল হয় এনেকুৱা। আমাৰ এতিয়া গৰু ছাগলী আছে কি আছে সেইগিলা লৈ আমি ক'ত যাম? আৰু সৰু সৰু বাল বাচ্চা আছে সেইবিলাক স্কুল আছে কি আছে লৈ মানুহগিলা ভাড়া ঘৰত ক'ত থাকিব? মাটিবিলাক কি চৰকাৰী মাটি আছে? এইগিলা চৰকাৰী মাটি, চৰকাৰে আদেশ দিছে কি হেৰি বসুন্ধৰা কৰিব লাগে বুলি, আমি কিমান টকা পইচা দি কিনে বসুন্ধৰা কৰিছো তেতিয়াহ'লে চৰকাৰ কি বুঢ়া কৰিছে নেকি আমাক এইগিলা? তেওঁলোকে খুব প্ৰয়াস কৰিছে কিন্তু যিহেতু চৰকাৰে জলাশয় মুকলি কৰাৰ ক্ষেত্ৰত কোনো সহনশীলতা নীতি লোৱা নাই, গতিকে চৰকাৰে কোনোপধ্যেই এই কথা সহ্য নকৰে আৰু তাৰ বাবে সকলো প্ৰান্ততে অভিযান চলিছে। কেৱল নুমলি জলা অঞ্চলতে নহয়, আচলতে কেৱল নুমলি জলাহতে নহয়, আজি যোৱাকালিৰ দিনটোত জলাহ ভাঙৰি চুপা অঞ্চলত অভিযান চলাইছিল আৰু তাৰ যে ঐতিহাসিক পুষ্পভদ্ৰাজান সেই পুষ্পভদ্ৰাজান মুকলি কৰাৰ কাৰণে পদক্ষেপ লৈছিল আৰু আজিৰ দিনটোতো পদক্ষেপ লৈ আছে আৰু দেখুৱাই আছো এই ঘোঁৰাজান এটা ঐতিহাসিক যান যিটো জানে সমগ্ৰ উত্তৰ গুৱাহাটীৰ পানী কঢ়িয়াই আনি ব্ৰহ্মপুত্ৰত পেলায়। কিন্তু এই যানটো বেদখলকাৰীয়ে অবাধে বেদখল কৰি সংকুচিত কৰি তুলিছিল যাৰ বাবে সমগ্ৰ উত্তৰ গুৱাহাটী আজি কেইবাবছৰৰ পৰা পানীত তলজাই আছে আৰু সেইকাৰণে মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ চাংখাৰীত এই জলাশয় বন্ধ কৰাৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ কামৰূপ আয়ুক্তই নিৰ্দেশ দিছিল আৰু সেই মৰ্মে কামৰূপ আয়ুক্তই কঠোৰ নীতিৰে যিসমূহ স্থানত এনেদৰে চৰকাৰী স্থানত ঘৰ বান্ধিছে সেইসমূহ ভঙাৰ উপৰি যিসমূহ জানজুৰি আছে যিসমূহ জানজুৰি পানী যায় সেইসমূহ আবদ্ধ কৰি ৰাখিছিল সেইসমূহ মুক্ত কৰাৰ কাৰণে প্ৰয়াস কৰিছে আৰু আজি এনেদৰে মই পুনৰবাৰ দেখিবলৈ অনুৰোধ জনাই মানে স্থায়ী ঘৰ নিৰ্মাণ কৰিছে অথচ চৰকাৰী মাটি কিন্তু তেওঁলোকে চৰকাৰী মাটিত কোনো অনুমতি নোহোৱাকৈ ঘৰ বান্ধিছে। গতিকে প্ৰশাসনে নিৰূপায় ৰূপায়ন্তৰ গতিকে প্ৰশাসনে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা লৈছে আৰু ইয়াকলে আচলতে সকলোৱে সন্তোষ প্ৰকাশ কৰিছে কিয়নো বিগত কেইবাবছৰ ধৰি উত্তৰ গুৱাহাটী জলমগ্ন হৈ আছে আৰু বৃহৎ এলেকা এটা যি ন্যায়সংগতভাৱে আৱাসিক এলেকা গঢ়ি উঠিছিল সেইসমূহ তলজাই আছে। গতিকে চৰকাৰে ইয়াৰ ক্ষেত্ৰত কোনো সহনশীল নীতি লোৱা নাই আৰু আজিৰ দিন ক'ব লাগিব যে প্ৰশাসনে এনেধৰণে সকলো প্ৰান্ততে উচ্ছেদ চলাইছে আৰু ব্যতিক্ৰম নহয় উত্তৰ গুৱাহাটী জিয়ানে আছে সমীপৰ এয়া কাটিং পাহাৰ অঞ্চল।